নমস্কাৰ বন্ধু-বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ ষ্টাডি ইউনিয়ন ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ ৰিজনিঙৰ আগতে পৰীক্ষাত অহা কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন লৈ আহিছোঁ আৰু আপোনালোকক মই কেনেকৈ অতি সহজতে ৰিজনিঙৰ প্ৰশ্নসমূহ কৰিব পাৰি তাৰে আজি মই আপোনালোকক শিকাম। আৰু মই আজি যিখিনি প্ৰশ্ন আপোনালোকৰ মাজলৈ লৈ আহিছোঁ সেইখিনি আচলতে নাম্বাৰ চিৰিজৰ হয়, গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। এতিয়া আহক আমি প্ৰথম প্ৰশ্নটোলৈ আগবাঢ়োঁ। প্ৰথম প্ৰশ্নটো আছে অনুপস্থিত সংখ্যা বা বৰ্ণ বা শব্দটি নিৰ্ণয় কৰা। ইয়াত আমাক কুৱেশ্যনটো দিয়া আছে যে ইয়াতে কি কৰিছে, আমাক ইয়াতে প্ৰথম যিটো জোৰ দিয়া আছে এই জোৰটোৰ লগত ছেকেণ্ডৰ জোৰটো আমাক মিলাব দিছে আৰু ইয়াত এই খালী ঠাইখিনিত কি হ'ব আমাক উলিয়াব দিছে। গতিকে প্ৰথমতে আমি চাব লাগিব যে প্ৰথম জোৰটো যিটো দিয়া আছে এই জোৰটোৰ লগত এই জোৰটোৰ কি মিল আছে আমি সেইটো চাব লাগিব। এতিয়া প্ৰথমতে আমি চাম যে এই জোৰটোৰ লগত এই জোৰটোৰ কি মিল আছে আৰু এই মিলটো আমি ক'ত খটাব লাগিব, ইয়াৰ পিছৰ জোৰটোত আমি খটাব লাগিব। ঠিক আছে, এতিয়া প্ৰথমতে আমি যদি চাওঁ যে প্ৰথমতে ইয়াত এ আছে, মই বুজাই দি আছোঁ আপোনালোকক। চাব প্ৰথমতে আপোনালোকে ইয়াত চাব, ইয়াতে প্ৰথমতে আছে এ আৰু ইয়াত আছে বি, গতিকে আমি এৰ পিছত আমি কি পাওঁ, বি। ঠিক তেনেকৈ ইয়াতে আমি এলৰ পিছত কি পাম, এম পাম। ঠিক আছে, নেক্সট ইয়াত কি আছে, নেক্সট কিউ আছে আৰু ইয়াৰ পিছত ইয়াতে নেক্সট ইয়াত কি আছে, আৰ আছে, গতিকে কিউৰ পিছত আমি কি পাওঁ, আৰ পাওঁ। গতিকে ইয়াত এমৰ পিছত আমি কি পাম, এন পাওঁ। ঠিক সেইদৰে আকৌ ইয়াত 3 নম্বৰত আছে আৰ আছে। ঠিক আছে, আৰৰ পিছত ইয়াতে আছে, ইয়াত আৰু এইফালতে আছে, এইফালে এছ আছে, গতিকে আৰৰ পিছতে আমি কি পাম, এছ পাম। গতিকে ইয়াত আমি চাব লাগিব টিৰ পিছত আমি কি পাম, ইউ পাম। ঠিক আছে, নেক্সট ইয়াত ডি আছে আৰু ডিৰ পিছত আমি কি পাম, ই পাম। তাৰমানে ইয়াতে গোটেইকেইটাতে +1 কৰি যোগ কৰি গ'লে আমি পাই যাম। যেনেকৈ এৰ পিছত এক যোগ কৰিলে বা এৰ পিছততো আমি কি পাওঁ, বি পাওঁ, বা কিউৰ পিছততো আমি কি পাওঁ, আৰ পাওঁ, আৰৰ পিছত আমি এছ পাওঁ। ঠিক তেনেকৈ ইয়াত এলৰ পিছত এম পাম, এমৰ পিছত এন পাম, টিৰ পিছত ইউ পাম আৰু জেৰ পিছত পাম আমি কে। গতিকে ইয়াৰে শুদ্ধ উত্তৰ হ'ব, আমি যদি চাওঁ ইয়াৰ শুদ্ধ উত্তৰ হৈছে আমি অপশ্যন চি। ঠিক আছে, নিশ্চয় বুজি পাইছে। ইয়াৰ পিছত আহিল নেক্সট কুৱেশ্যন নাম্বাৰ 2। এতিয়া ইয়াতো এইবাৰ আমাক ইয়াত নাম্বাৰ চিৰিজ দিয়া আছে আৰু ইয়াত প্ৰথম জোৰটোৰ লগত আমি ছেকেণ্ড জোৰটো মিলাব লাগে আৰু ইয়াত খালী ঠাইত কি হ'ব সেইটো উলিয়াব লাগে। ঠিক আছে, প্ৰথমতে আমি চাব লাগিব 5ৰ লগত 27ৰ কি সম্পৰ্ক আছে, আৰু 5ৰ লগত 27ৰ যিটো সম্পৰ্ক আছে ঠিক তেনেকৈ ইয়াত 9ৰ লগত এই লুপ্ত হৈ থকা সংখ্যাটোৰ সম্পৰ্কটো একে হ'ব লাগিব। ঠিক আছে, গতিকে প্ৰথমতে আমি চাব লাগিব, ইয়াতে প্ৰথমতে 5 আছে আৰু ইয়াত 27 আছে। এতিয়া আমি 5ক কেনেকৈ 27 বনাব পাৰোঁ, চাব 5ক যদি আমি স্কুৱেৰ কৰি দিম তেতিয়াহ'লে আমি পাওঁ 25। ঠিক আছে, এতিয়া 27 পাবলৈ 25ৰ লগত আমি কি কৰিব লাগিব, 2 যোগ কৰিব লাগিব। ঠিক আছে, আৰু 2 যোগ কৰিলে আমি কিমান পাম, 27। ঠিক আছে, এতিয়া আমি ঠিক তেনেকৈ 9ক বৰ্গ কৰিম, 9ক বৰ্গ কৰিলে আমি পাওঁ 81 আৰু 81ৰ লগত এইবাৰ আমি কি কৰিম, +2 কৰি দিম আৰু +2 কৰিলে আমি পাম 83। অৰ্থাৎ ইয়াৰে এনচাৰটো হ'ব, আমি যদি চাওঁ ইয়াৰ এনচাৰটো হ'ব অপশ্যন এ, 83। ঠিক আছে, নিশ্চয় বুজি পাইছে। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নাম্বাৰ 3। এতিয়া আমি ইয়াত চাব লাগিব, ইয়াত যিটো অনুপস্থিত মানে ইয়াত যিটো খালী ঠাই আছে এই খালী ঠাইত কি হ'ব সেইটো আমি উলিয়াব লাগে। ইয়াতে চাব, ইয়াত যিটো প্ৰথম জোৰটো দিয়া আছে এইটো আমাক কি দিয়া আছে, ইয়াতে আমাক দিয়া আছে যে বাছৰ সৈতে ড্ৰাইভাৰৰ সম্পৰ্ক আছে। আমি জানো বাছ কোনে চলায়, ড্ৰাইভাৰে চলায়। ঠিক তেনেদৰে হৰ্চ যিটো ঘোঁৰা, এতিয়া ঘোঁৰা যোনে চলায় তাক কি বুলি কোৱা হয়, আমি জানো ঘোঁৰা চলোৱাজনক কি বুলি কোৱা হয়, ঘোঁৰা চালক। কি বুলি কোৱা হয়, ঘোঁৰা চালক। আৰু ইয়াৰ ইংলিছ নামটো হ'ব হৰ্চমেন। অৰ্থাৎ ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি। ঠিক আছে, নিশ্চয় বুজি পাইছে আপোনালোকে। ইয়াৰ পিছত নেক্সট কুৱেশ্যন,
কুৱেশ্যন নম্বৰ 4 ইয়াত এটা সিৰিজ দিয়া আছে নাম্বাৰ সিৰিজ আৰু ইয়াত মাজতে এটা খালী ঠাই আছে য'ত আমি ইয়াৰ খালী ঠাইটো মানে বিচাৰি উলিয়াব লাগে আৰু ইয়াত দিছে যে ক্ৰমটো ৰিক্ত স্থানৰ সংখ্যাটো হৈছে ইয়াত 4টা অপচন দিয়া আছে আৰু ইয়াৰ এই অপচন কেইটাৰ ভিতৰত শুদ্ধটো কোনটো আমি সেইটো উলিয়াব লাগে এতিয়া চাব ইয়াতে প্ৰথমতে আমি চাম যে ইয়াত যিটো সিৰিজ দিয়া আছে সেই সিৰিজটো কেনেকুৱা ধৰণে হৈছে প্ৰথম যিটো আমাক পদ দিয়া আছে মানে 7 দিয়া আছে এইটো 7ৰ পিছত 11 দিয়া আছে 11ৰ পিছত 19 দিয়া আছে 19ৰ পিছত 31 দিয়া আছে এনেকুৱাকৈ আমাৰ সিৰিজটো হৈছে এতিয়া প্ৰথমতে আমি চাব লাগিব যে 7ৰ পৰা 11 কেনেকৈ হৈছে আমি যদি চাওঁ প্ৰথমতে 7ৰ লগত 4 যোগ কৰিলে আমি 11 পাওঁ ঠিকদৰে 11ৰ লগত আমি 8 যোগ কৰিলে আমি 19 পাওঁ 19ৰ লগত আমি কিমান যোগ কৰিলে 31 পাম 19ৰ লগত যদি আমি 12 যোগ কৰিব লাগিব আমি 19ৰ লগত 31 যোগ কৰিলে কি 12 যোগ কৰিলে আমি কিমান পাম 31 পাম নেক্সট 31ৰ লগত আমি কিমান যোগ কৰিব লাগিব য'ত আমি এই খালী ঠাইৰ আমি সংখ্যাটো পাম প্ৰথমতে আমি গম পালোঁ যে ইয়াত প্ৰথমতে আমি 4 যোগ কৰিছোঁ নেক্সট 8 যোগ কৰিছোঁ তাৰপিছত 12 যোগ কৰিছোঁ তাৰ মানে ইয়াত কি কৰিছে যে 4 কৈ বাঢ়ি গৈ আছে অৰ্থাৎ 4 কৈ বাঢ়ি গৈ আছে ঠিকদৰে আমি 12 যোগ কৰাৰ পিছত এইবাৰ নেক্সটত 31ৰ লগত আমি কি যোগ কৰিব লাগিব 31ৰ পিছত আমি যোগ কৰিব লাগিব 16 কাৰণ 12ৰ লগত 4 যোগ কৰিলে আমি কি পাম 16 আৰু সেইকাৰণে 31ৰ লগত আমি কি যোগ কৰিব লাগিব 16 যোগ কৰিব আৰু 31ৰ লগত যেতিয়া আমি 16 যোগ কৰিম 16 যোগ কৰিলে আমাৰ এনসাৰটো হ'ব কিমান 47 ঠিক আছে আৰু ইয়াৰে শুদ্ধটো আমি পাই গ'লো ইয়াৰ শুদ্ধটো হৈছে অপচন বি 47 ঠিক আছে নিশ্চয় বুজি পাইছে ইয়াৰ পিছত আহিল নেক্সট কুৱেশ্যন নম্বৰ 5 কুৱেশ্যন নম্বৰ 5 আমাক সেই তেনেকুৱা এটা সিৰিজ দিয়া আছে আৰু সেই সিৰিজটোত ছিল এই শৃংখলটোৰ পৰৱৰ্তী পিছৰ মানে শৃংখলটোৰ পিছৰ সংখ্যা দুটা আমাক উলিয়াব দিছে এতিয়া পিছৰ সংখ্যা দুটা আমি কেনেকৈ উলিয়াম প্ৰথমতে আমি ইয়াত চাব লাগিব এই সিৰিজটো চাম আমি প্ৰথমতে আছে 36 তাৰপিছত 34 তাৰপিছত 30 এনেকুৱাকৈ আছে আমি প্ৰথমতে চাব লাগিব যে প্ৰথমটোৰ পৰা ছেকেণ্ডটো কেনেকৈ পাইছে যে 36ৰ পৰা আমি যদি চাওঁ 2 বিয়োগ কৰিলে আমি 34 পাওঁ ঠিক এইদৰে 34ৰ পৰা আমি যদি -4 কৰি দিওঁ তেতিয়াহ'লে 30 পাওঁ নেক্সট আকৌ 30ৰ পৰা -2 কৰিলে আমি 28 পাওঁ আকৌ 28ৰ পৰা -4 কৰিলে আমি কি পাওঁ 24 পাম ঠিক আছে তাৰ যদি আমি ভালদৰে চাওঁ ইয়াতে আমি গম পালোঁ যে প্ৰথমতে -2 কৰিছে তাৰপিছত -4 আকৌ -2 কৰিছে তাৰপিছত -4 ঠিক আছে নিশ্চয় বুজি পাইছে ঠিক সেইদৰে আমি ইয়াতে আমি গম পালোঁ যে প্ৰথমতে ইয়াত -2 কৰিছে তাৰপিছত -4 -2 আৰু -4 এতিয়া আমি কি কৰোঁ 24ৰ পৰা -2 কৰিব লাগিব ঠিক আছে আৰু 24ৰ পৰা যেতিয়া আমি -2 কৰিম তেতিয়া আমি পাম 22 আৰু 22ৰ পৰা এইবাৰ আমি 22ৰ পৰা কি কৰিব লাগিব -4 বিয়োগ কৰিব লাগিব আৰু তেতিয়া আমি কি পাম 18 পাম ঠিক আছে তাৰ মানে আমাৰ শুদ্ধ উত্তৰটো হ'ব অপচন এ 22,18 ঠিক আছে নিশ্চয় বুজি পাইছে ওকে ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 6 এতিয়া কুৱেশ্যন নম্বৰ 6তো আমাক এটা শৃংখল দিয়া আছে আৰু এই শৃংখলটোৰ আমাক প্ৰশ্নবোধক চিহ্নটোৰ ঠাইত ইয়াত কি হ'ব সেইটো সুধিছে ঠিক আছে এতিয়া আমি চাম প্ৰথমতে আমি চাম যে প্ৰথমতে আমি দেখিছোঁ ইয়াত 12 আছে 12ৰ পিছত 11 আছে 13 আছে এতিয়া প্ৰথমতে আমি চাব লাগিব যে প্ৰথমটোৰ পৰা ছেকেণ্ডটো আমি যদি চাব যাওঁ তেতিয়াহ'লে আমি 1 মাইনাছ কৰিব লাগিব ঠিক আছে নেক্সট 11ৰ পৰা আমি 13 পাব লাগিলে আমি 2 প্লাছ কৰিব লাগিব ঠিক সেইদৰে আমি 13ৰ পৰা 12 পাব লাগিলে -1 কৰিব লাগিব আকৌ 12ৰ পৰা 14 পাব লাগিলে আমি +2 কৰিব লাগিব অৰ্থাৎ আমি যদি চাওঁ যে প্ৰথমতে -1 কৰিব লাগিব তো +2 কৰিব লাগিব ইয়াত ঠিক সেইদৰে ইয়াতো -1 কৰিব লাগিব 14ৰ পৰা 13 পাব লাগে নেক্সট 13ৰ পৰা আমি নেক্সট সংখ্যাটো পাব লাগিলে আমি কি কৰিব লাগিব +2 কৰিব লাগিব গতিকে আমি গম পালোঁ যে 13ৰ লগত 2 যোগ কৰিলে কিমান হ'ব 15 অৰ্থাৎ ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপচন চি 15 ঠিক আছে নিশ্চয় বুজি পাইছে ঠিক আছে ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 7 এতিয়া ইয়াতে আমাক এটা সিৰিজ দিয়া আছে যেটো হল এটো নিউমাৰিক সিৰিজ গতিকে আমি এইটো যদি চাওঁ চাব
এইটো এলফাবেটিক সিৰিজ হয় আৰু আমি যদি এইটো চাওঁ যে চাব ইয়াতে আমি চাব লাগিব প্ৰথমটোৰ লগত সেকেন্ডৰ কি লিংক আছে, সেকেন্ডৰ লগত থাৰ্ডৰ কি লিংক আছে, থাৰ্ডৰ পিছত এনেকৈ আমি লিংক কৰি কৰি যাব লাগিব। ইয়াত যদি আমি চাওঁ যে এৰ পৰা বি হৈছে, বিৰ পৰা আকৌ চি, চিৰ পৰা আকৌ ডি, ঠিক এইদৰে চিৰ পিছত আমি ডি পাওঁ, ডিৰ পিছত আমি ই পাওঁ, ইৰ পিছত আমি এফ পাওঁ, ঠিক আছে। নেক্সট 3 নম্বৰ তৃতীয়টো যদি চাওঁ আমি আখৰটো যে আৰৰ পিছত আমি এছ পাওঁ, এছৰ পিছত আমি টি পাওঁ, টিৰ পিছত আমি ইউ পাওঁ, মানে এটাৰ পিছত এটা আমি পাই আছো, ঠিক আছে। গতিকে ইয়াতে আমি যে প্ৰথমতে পালো কি এৰ পিছত বি, বিৰ পিছত চি, চিৰ পিছত ডি, তেতিয়াহ'লে ডিৰ পিছত আমি কি পাম, ই পাম, ঠিক আছে। চিৰ পিছত ডি, ডিৰ পিছত ই, ইৰ পিছত এফ আৰু এফৰ পিছত হ'ব জি। তাৰ পিছত আমি এবাৰ নেক্সট চাব লাগিব আৰৰ পিছত এছ, এছৰ পিছত টি, টিৰ পিছত ইউ, ইউৰ পিছত ভি। এতিয়া আমি আমাৰ এনচাৰটো পাই গ'লো, পিছততো চাব নালাগে, ইয়াতে অপশ্যনসমূহ চালে আমি গম পাম যে ই জি ভি ক'ত আছে, চোৱা ই জি ভি এইটো আছে, বাকীবিলাকত নাই, গতিকে আমি অপশ্যন এটো শুদ্ধ বুলি ক'ব পাৰোঁ, ঠিক আছে। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 8। এতিয়া ইয়াতে আমাক কি কৈছে চাব, নিম্নলিখিত কোনযোৰ সংখ্যাই শৃংখলটোৰ, ইয়াতে আমাক কি কৈছে চাব, নিম্নলিখিত কোনযোৰ সংখ্যাই শৃংখলটোৰ ইমান চিহ্নটো প্ৰতিস্থাপিত কৰিব পাৰিব। ইয়াত এটা চিহ্ন দিয়া আছে আৰু সেই চিহ্নটোত ইয়াতে ইয়াৰে কোনযোৰ সংখ্যা হ'ব সেইটো আমাক বাছি ল'ব দিছে। ইয়াতে চাব প্ৰথম জোৰটো দিয়া আছে 2,3, তাৰপিছত দিয়া আছে 4,5, তাৰপিছত দিয়া আছে 6,7, তাৰপিছত আৰু দিয়া নাই, এইটো আমাক উলিয়াব দিছে, তাৰপিছত দিয়া আছে 10,13। এতিয়া আমি যদি চাওঁ যে ইয়াতে 2ৰ পিছত 3 আছে, 4ৰ পিছত 5 আছে, 6ৰ পিছত 7 আছে, গতিকে নিশ্চয় ইয়াত কি হ'ব লাগে যে 8,9 হ'ব লাগে। কিন্তু আমি ইয়াত প্ৰত্যেকতে পাইছোঁ যে 1 গেপ আছে, 1 মাজত গেপ আছে, ইয়াতো 1 গেপ আছে, কিন্তু ইয়াত এই লাষ্টৰ সংখ্যাযোৰত মাজত 1 গেপ নাই, মাজত আছে 3, গতিকে এইটো হ'ব নোৱাৰে, ঠিক আছে। গতিকে আমি বেলেগ পদ্ধতি লগাব লাগিব। এতিয়া চাব মই দেখুৱাই দি আছোঁ। এতিয়া চাব ইয়াতে প্ৰথম জোৰটোৰ বুলি নহয়, ইয়াৰ এই সংখ্যাকেইটাৰ জোৰকেইটাৰ প্ৰথম কেইটা সংখ্যা চাব কি আছে, 2, 4, 6, তাৰপিছত আৰু একেবাৰে 10 আছে। আমি যদি ভালদৰে চাওঁ এইকেইটা আচলতে কি যুগ্ম সংখ্যা, গতিকে আমি ইয়াতে এই যিটো জোৰটো দিয়া নাই সেই জোৰটোত আচলতে কি পাম, 2, 4, 6, 6ৰ পিছত আমি কি পাম 8, গতিকে জোৰটোৰ প্ৰথম সংখ্যাটো হ'ব 8, ঠিক আছে। তাৰ পিছৰ সংখ্যাটো আমি উলিয়াব লাগে। এতিয়া পিছৰ জোৰকেইটাৰ পিছৰ সংখ্যাকেইটা চাবচোন, 3, 5, 7, তাৰপিছত এইফালে আছে 13। তাৰ মানে আমি যদি ভালদৰে চাওঁ যে ইয়াতে এইবিলাক কি দিয়া আছে, প্ৰাইম নাম্বাৰ, যাক কোৱা হয় মৌলিক সংখ্যা, গতিকে আমি 3ৰ পিছত 5 পাওঁ মৌলিক সংখ্যা, 5ৰ পিছত 7 পাওঁ, 7ৰ পিছত আমি মৌলিক সংখ্যা কি পাওঁ, বেছিভাগে কয় যে 9, কিন্তু 9টো আচলতে মৌলিক সংখ্যা নহয়, 9টো মৌলিক সংখ্যা নহয় এই কাৰণে যে 9ৰ উৎপাদক দুটাতকৈ বেছি, সেইকাৰণে আমি 9টো মৌলিক সংখ্যা বুলি ক'ব নোৱাৰোঁ। আৰু তাৰপিছত আমি পাওঁ 11টো হৈছে এটা মৌলিক সংখ্যা, কাৰণ ইয়াৰ উৎপাদক দুটাই, গতিকে ইয়াৰ শুদ্ধ উত্তৰ হ'ব 8,11, অৰ্থাৎ অপশ্যন এটো শুদ্ধ উত্তৰ। বন্ধুসকল আজিলৈ এইখিনি আছিল। যদিহে ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। জয় অসম।